নমস্কাৰ, মোৰ নাম অনিশা সৰকাৰ। মই শংকৰদেৱ শিশু নিকেতনত চতুৰ্থ শ্ৰেণীত পঢ়ো। মই আপোনালোকক এটি শিশু কবিতা পাঠ কৰি শুনাম। কবি মই শ্ৰদ্ধাৰ আইতা মুনিতা বৰুৱা। কবিতাটি হিৰ নাম কৰোণা তুমি যোৱা না। আজিকালি কথা এটা ভাল লাগে মোৰ, স্কুল বন্ধ বাবে সোনকালে উঠিবলৈ নকৰে মায়েজন। কৰোণা কালত লকডাউনৰ সময়ত সেইটোতেই আনন্দ, বাকী চব মন্দ। খেলা বন্ধ, পুৰা বন্ধ, বন্ধু নাই ঘৰত। দিনৰ দিনটো নিজৰ ৰুমতে বন্দী হৈ থাকো। দিন ৰাতি পঢ়া শুনা, ছবি অঁকা, গান গোৱা এটাও নপৰে বাদ। সময় নাই, সময় নাই, অনলাইন যোগে ক্লাছ কৰি কৰি আমনি লাগিছে মোৰ। কৰোণাই কি যে দিন দেখুৱালে আমাক, দীঘলীয়া বন্ধত আইতাৰ ঘৰলৈকে নিদিয়ে যাব। কৰোণাই হেন ধৰিব বাটত, দেউতাৰ লগত বজাৰলৈ যাওঁ বুলিলেও বজাৰ বন্ধ। একেলগে আইচক্ৰীম খোৱাৰ কি যে আনন্দ, শ্বপিং মলত বহি পিজ্জা খোৱাৰ মজা দেখোন পাহৰিয়েই গলো। কি যে বিড়ম্বনা, হাত ধোৱা, মাস্ক পিন্ধা, সামাজিক দূৰত্ব, এইবোৰে আমাক কৰিছে বিৰক্ত। কৰোণা